আপুনি চাইছে মিডডে 18 প্রসঙ্গ ফিলোবাড়ির উচ্ছেদিত 24টা পৰিয়াল ফিলোবাড়ির উচ্ছেদিত 24টা পৰিয়ালৰ কাহত সুৰেন ফুকন কৰ্দৈগুৰিৰ বান খহনিয়াত সর্বস্বান্ত হৈছিল 24টা পৰিয়াল প্ৰশাসনে তৰানি খুনাজান চাহ বাগিচাত সংস্থাপিত কৰিছিল এই পৰিয়ালকেইটাক পৰিয়ালকেইটাক খেদিছিল চাহ ব্যৱসায়ী ৰূপক দত্তই ডুমডুমাৰ ৰাজচক্ৰ কাৰ্যালয় চৌহদত আছে এই পৰিয়ালকেইটা 31 জুলাইৰ পৰা ৰাজচক্ৰ চৌহদতে আছে পৰিয়ালকেইটা চক্ৰ বিষয়ৰ কাৰ্যালয় চৌহদত তম্বুটাৰি দিন কটাইছে এই পৰিয়ালকেইটাই আমি দেখুৱাইছো আপোনাক এই দৃশ্য ফিলোবাড়ীৰ উচ্চৰিত 24টা পৰিয়াল এই 24টা পৰিয়ালৰ কাষত উপস্থিত হৈছে বিধায়ক সুৰেন ফুকন কৰ্দৈগুৰিৰ বান খহনিয়াত সর্বস্বান্ত হৈছিল এই 24টা পৰিয়াল প্ৰশাসনে তৰানি খুনাজান চাহ বাগিচাত সংস্থাপিত কৰিছে বৰ্তমান চক্ৰ বিষয়ৰ কাৰ্যালয় চৌহদত তম্বুটানি দিন কটাইছে এই পৰিয়ালকেইটাই সবিশেষ খবৰ আমি লাভ কৰিম পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে উপাসনা হয় জয়ন্ত নিশ্চয়কৈ আজি নটা দিন অতিক্ৰম কৰিলে যিহেতু ক'ব লাগিব অতি দুখজনক খবৰ বান গৰা খহনীয়াত যি গৃহহীন হৈ গৈছিলে চৌব্বিছটাকৈ যি পৰিয়াল সেই পৰিয়ালটি আজি বৰ্তমান ডুমডুমাৰ ৰাজচক্ৰ কাৰ্যালয়ত তেওঁলোকে দিনে নিশা পাৰ কৰি তম্বুৰ তলত কষ্ট কৰি এনেদৰে দিনে নিশা পাৰ কৰিছে আৰু মই নিউজ এইটৰ দৰ্শকক ইয়াৰ ভিজুৱেল দেখাইছোঁ যে কেনেধৰণৰ এটা পৰিস্থিতি যিখন চৰকাৰে প্ৰতিবাৰ যিটো সকলোৰে সমত কৈ থাকে যিহেতু জাতি মাটি ভেটিৰ কথা কৈ থাকে আজি সেইখন চৰকাৰৰ সময় আজি অসমীয়া যি গৃহ খিলঞ্জীয়া অসমীয়া আজি গৃহহীন হৈ এনেদৰে তেওঁলোকক থাকিবলগীয়া হৈছে আজি তম্বুৰ তলত তেওঁলোকে দিনে নিশাই কষ্ট কৰি আছে আৰু অতি দুখজনক এটা কথা ক'ব লাগিব যে ডুমডুমা সমষ্টিৰ বিধায়ক ৰূপেশ গোৱাল ডাঙৰীয়া যিটো নিচেই কাষতে থাকে কিন্তু এই মাত্ৰ এই বিধায়ক আহি তেওঁলোকৰ খবৰ লোৱা নাই বুলি তেওঁলোকে আজি এই পৰিয়ালকেইটা আজি অভিযোগ দাখিল কৰিছে সকলোৰে ওচৰলৈ চকুৰো টুকিছে আচলতে যে তেওঁলোকৰ যিটো বিধায়ক আজি অহা নাই কিন্তু এটা কথা ক'ব লাগিব এই মুহূৰ্তত যিহেতু ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেন ফুকন আহি উপস্থিত হৈছে আৰু তেওঁৰ পৰাই আমি কিছু কথা জানিবলৈ যত্ন কৰিম যিহেতু তেওঁ যিটো আজি এই পৰিয়ালকেইটা খবৰ ল'বলৈ আহিছে দাদা আপুনি যিটো আজি তেওঁলোকৰ খবৰ ল'বলৈ আহিছে ওচৰত কাষত থকা বিধায়ক অহা নাই কি ক'ব এই মুহূৰ্তত ন তেখেতৰ বিষয়ে মই নকওঁ তেখেত বিজি থাকিব পাৰে কিন্তু মোৰ কথা হ'ল কি আমাৰ দায়িত্ব আৰু কৰ্তব্য আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইতিমধ্যে মই অৱগত কৰিছিলোঁ আৰু তেখেতো জানে আৰু তেখেতৰ প্ৰচেষ্টাতে অসমৰ অন্যতম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বান খহনীয়া বান বিধ্বস্ত 24টা পৰিয়ালক যোৱা 10 জুন তাৰিখেই তেখেতসকলক এবিঘাকৈ মাটি আবণ্টন দিয়া হৈছিলে আৰু আবণ্টন এইখন আছেই মোৰ ওচৰতে আছে আৰু তেখেতসকলে টেঙ্গনি শুনজানত 24 বিঘা মাটি দিছিলে আৰু 22 জুলাই তাৰিখে তেওঁলোকে স্থায়ীভাৱে ঘৰ বনাব তাত যেতিয়া গৈছিল আৰু তাৰ কাষতে বাগান স্বত্বাধিকাৰী এগৰাকী আছে ৰূপক দত্ত আৰু তেখেতে ওচৰৰ যিখিনি চৰকাৰী মাটি সেই মাটিখিনি তেখেতে হস্তগত কৰিব বিচাৰিছিলে আৰু এই যিখিনি 24 বিঘা মাটি আৰু তেখেতে যেতিয়া দেখিলে যে এই মাটিখিনি তেখেতসকলৰ স্থায়ীভাৱে থাকিব এই 24 ঘৰ বান খহনীয়া মানুহে তেতিয়া তেখেতে বিভিন্ন অঞ্চলৰ পৰা মদে মাংসই খুৱাই বা টকা পইচা দি বহু লোকক তাত আনি কিনে তেখেতসকলৰ ওপৰত আক্ৰমণ কৰালে আৰু আক্ৰমণ কৰাৰ ফলত তেখেতসকলে ভয় ভীতিগ্ৰস্ত হৈ তেখেতসকলে প্ৰশাসনে ইয়ালৈ লৈ আহিলে আৰু ইয়াত আমাৰ ডুমডুমা যিটো চাৰ্কুল আছে এই চাৰ্কুলৰ কাষতে অস্থায়ীভাৱে শিবিৰ পাতি ৰাখিছে আৰু মই নিজেও যোৱা দুদিন পূৰ্বে আচলতে আহিছোঁ বাহিৰৰ পৰা আৰু লগে লগে গোটেই জিলা প্ৰশাসনক খবৰ লৈছোঁ মুখ্যমন্ত্ৰী আমি খবৰ লৈছোঁ আৰু জিলা প্ৰশাসনেও ইতিমধ্যে নিশ্চয়তা প্ৰদান কৰিছে অহা 15 আগষ্টৰ পাছতেই উক্ত মাটিডৰাত পুনৰ তেখেতসকলক সংস্থাপিত কৰিব আৰু নিৰাপত্তা দিবৰ কাৰণে মই নিজে দাবী জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰ নিৰ্দেশ দিছে যে এই স্থায়ীভাৱে থকা ব্যৱস্থাটো কৰিব লাগিব কোনো অপায় অমংগল নোহোৱাকৈ আৰু মই কৈছোঁ মাটি জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ কাৰণে যিটো সংকল্প লৈছে ভাৰতীয় জনতা পাৰ্টি এই দলটোৱে এইখিনি আখৰে আখৰে পালন কৰিব আৰু ময়ো কৈছোঁ মই এজন ভূমিপুত্ৰ জনগোষ্ঠীটোৰ পৰা এজন প্ৰতিনিধি কৰিছোঁ ময়ো চৰকাৰক আহ্বান জনাম আৰু চৰকাৰৰ আন্তৰিকতা উপাসনা ৰূপক দত্তৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব চৰকাৰী ভূমি হস্তগত কৰাৰ অভিযোগ দি এই পৰিয়ালসমূহক খেদি পঠিয়ালে ব্যৱসায়ীজনে আৰু যিহেতু এইকেইদিন গম পাইছে 15 আগষ্ট এই মুহূৰ্তত এটা কথা সুধিব বিচাৰিম যিহেতু ৰূপক দত্ত ইতিমধ্যে কাইলৈ আটক কৰা হৈছে তিনিচুকীয়া থানাত আছে তেওঁৰ বিৰুদ্ধে এতিয়া কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব যিহেতু এই মাটিখিনি আজি এই লোক 24টা পৰিয়াল যিটো গৃহহীন হৈছে একমাত্ৰ তেওঁৰ এটা যিটো তেওঁৰ অবৈধ মাটি বাগান খুলি যে এনেদৰে কৰিছিলে তাৰ বাবে তেওঁক তাত খেদি পঠোৱা হৈছিলে পৰিয়ালকেইটা কি ক'ব না চাওক এইটো আইনৰ কথা আইনী প্ৰক্ৰিয়াৰে তেওঁৰ ওপৰত ব্যৱস্থা ল'ব কিন্তু এটা নদী ক'ব পাৰি যে যি 24 বিঘা মাটি দিছিলে আমাৰ যিসকল ব্যক্তিক
চৌবিশটা পৰিয়ালক এই চৌবিশটা পৰিয়ালে উক্ত মাটিডৰা তেওঁলোকে নিশ্চিতভাৱে পাব আৰু 15 আগষ্টৰ পাছতেই তেওঁলোক তাত নিয়াৰ ব্যৱস্থা কৰিব চিকিৎসাৰ ব্যৱস্থা কৰিব আৰু এতিয়া 15 আগষ্টৰ আগে বহু লোকে কৈছে যে একেদিন কথাটো দেখিছো একচুৱালি পৰিৱেশটো ইমান ভাল নহয় এতিয়া আৰু পৰিৱেশটো ভাল নহয় আৰু বিভিন্ন ব্যক্তিয়ে বন্ধ কিবা ঘোষণা কৰিছে গতিকে কিছু অসুবিধা আছে নোহোৱা নহয় গতিকে ভাবোঁ 15 তাৰিখৰ পাছতে আন্তৰিকতাৰে এই মানে আমাৰ যিখিনি সমস্যা আছে সমাধান কৰিব প্ৰতিশ্ৰুতি অনুসৰি তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিব ধন্যবাদ জনাইছো উপাসনা এই মুহূৰ্তত আপোনাক বিদায় জনাম আৰু এনেদৰে সুৰেণ ফুকনে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে 15 আগষ্টৰ ভিতৰত স্থায়ীভাৱে সংস্থাপন দিয়া হ'ব এই দুৰ্ভগীয়া পৰিয়ালকেইটাক মহানগরীর গীতা মন্দির।